বিহু বুলি ক'লে সঁচাকৈ কামৰ অকণমানো আজৰি নাই অ' বহুতে ভাগৰ লাগিছে ইমান ৰ'দ দিছে আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ এতিয়া বজাৰৰ পৰা আহিলোঁগৈ মানে আজি উৰুকা বজাৰ কৰিবলৈ থাকিলে এওঁ তাতে সময় নাপালে সেইকাৰণে মই যাব লগা হ'ল আৰু তাতে কিবা কিবি বস্তু বহুতখিনি থাকি আহিলে তাকে আনিলোঁ এডাল টিকনি ভৰোৱা বৰ ভালকৈ নাহিলে বাৰু চাৰি টুকুৰামান কৰি লগাব লাগিব চাৰিখন বজাত আগফালে পাছফালে লগালেও হ'ব বুলি কৈছে আমাৰ এওঁ যে কি নহওক কি কি বজাৰ আনিছোঁ তাকে অকণমান আপোনালোকক দেখুৱাই দিওঁ বহুত বেছিকৈ বাৰু অনা নাই এইখিনি হৈছে মুড়ি চিৰা চিৰা আনিলোঁহে হয় কিন্তু আমাৰ খোৱা মানুহে নাই তথাপিতো বিহু বুলি আনিছোঁ তাৰপিছত আনিলোঁ দাইল তাৰ পৰা আনিছোঁ কিন্তু বহুত ধুনীয়া এটা বস্তু এইখিনি চাওকচোন এইখিনি হৈছে আমলৈটো এইখিনি বোলে খালে বিহুত এশ এটা বা এশ এবিধ শাক নাখালেও হয় সেইকাৰণে লৈ আহিলোঁ আজি মই আমলৈটো তাতে এচামুচ দুচামুচকৈ খাম আৰু কোৱা এই মেকুৰীটো তই যা আৰু আনিছোঁ তিয়ঁহ তিয়ঁহ খাব লাগে এতিয়া গৰম দিন আহিছে যেতিয়া নহয় কিডনি ষ্ট'নৰ কাৰণে খুবেই বেছি ভাল তিয়ঁহ আৰু বেঙেনা আনিছোঁ আমাৰ বাৰু গৰু ছাগলী নাই গা ধুৱাবলৈ বস্তু পাতি অনা নাই সেইখিনি বাৰু যে কি নহওক এতিয়া নেমু লৈ আহিছোঁ নেমু কিন্তু এটাত 20 টকা দেখিছেনে ইমান অকণমানি অকণমানি নেমু কেইটাতে লৈছে ইমান দাম কি নেমু খাব উপায় নাই তাতে আমাৰ এওঁ বোলে চজিনা লতা খাই ভাল পায় সেইকাৰণে চজিনা লতা লৈ আহিছোঁ আৰু আনিছোঁ গুড় বিহুত গুড় লাগিবই আৰু নহয় জানো আৰু ইয়াত আনিছোঁ ধনিয়া পাত তাৰপিছত আনিছোঁ এটা বৰ ডাঙৰ জাতিলাও জুমি দিয়া তাৰ পৰা আনিলোঁ জিকা তাৰপিছত আনিছোঁ এইখিনি বিলাহী আৰু এইবিলাক আনিছোঁ আৰু কেৰেলা চেৰেলা এইবোৰ কিবা কিবি সৰু সুৰা বস্তু আনিছোঁ তাতে আনিছোঁ এইখিনি আলু পিঁয়াজ এনেকুৱা ধৰণৰ এইখিনি আনিলোঁ আৰু তাতে আপোনালোকক দেখুৱালোঁ আমলৈ পাৰিবলৈ গ'লে বোলে হাতে ভৰিয়ে হেনো হালধি ঘঁহি যাব লাগে আৰু তাত হেনো অলপ হালধি যদি দি দিয়া হয় তেতিয়া হেনো আমলৈবিলাক অকৰা হৈ যায় হেনো সেইকাৰণে ইয়াত মানে হালধি এনেকৈ সানিছে চাগে হালধীয়া হালধীয়া হৈ আছে দেখিছে নহয় এইখিনি চাওকচোন হালধীয়া যেন লাগিছে কিন্তু মই এই কথাষাৰ আজি বেপাৰীজনৰ মুখেৰে শুনিলোঁ আগতে বাৰু মই এইবোৰ নাজানিছিলোঁ আৰু আজি তাতে তেওঁ ক'লে বোলে হালধি সানি থোৱা থকাৰ কাৰণে এনেকুৱা হালধীয়া হৈ আছে তাকে ভাবি আহি ঘৰত চিন্তা কৰি মানে তেওঁক কৈছোঁ আৰু তেওঁ হাঁহিছে আৰু সঁচাকৈ মই আগতে এইবিলাক কথা নাজানো এতিয়া বাৰু দুটা তিনিটা কথা আৰু সঁচাকৈ শিকিবলৈ আছে বাৰু চাওকচোন আমলৈ টোপকেইটা অকণমান ওচৰৰ পৰা মই দেখুৱাইছোঁ আমলৈ জীয়া হৈ আছে কিন্তু অকৰা টাইপৰ হৈ পৰিলে সঁচাকৈ এইখিনি দেখিলেনে হালধি নিচিনা হৈ আছে এইবিলাক যে হালধিকেইটা পলিথিনটোত লাগি আছে দেখিলেনে কিন্তু আজিহে এই কথাষাৰ শুনিলোঁ নতুন কথা কিন্তু আপোনালোকে হয়তো জানিবও পাৰে মই কিন্তু নাজানো বাৰু দিয়ক একো নাই আগতে জীয়ৰী কালত ঘৰত থাকোঁতে দেউতাহঁতে যেতিয়া বিহুৰ সময়ত আমলৈ বাঁহ ভাঙিবলৈ যায় তেতিয়া আমি পিছে পিছে দৌৰোঁ নহয় মানে ইমানেই আমলৈটো ওলাই নহয় ইমানেই ভাল লাগে চাই আৰু খায়ো ভাল লাগে যিসকলে আমলৈটো খায় সেইসকলে টেষ্টি কথা জানে নহয় জানো আৰু যিসকলে নাখায় তেখেতলোকে বাৰু নাজানিব আৰু সঁচাকৈয়ে ভাল লাগে আজি ইমান ৰ'দ দিছে তাতে অকণমান জিৰালোঁ আৰু এতিয়া আকৌ 2টামান বজাত এৰি থৈ আহিলোঁ নহয় মই কৈছিলোঁ নহয় তাকে আনিবলৈ আকৌ ওলালোঁ এতিয়া আকৌ লৈছোঁ বেগ চেগ লৈ সাজোঁ আৰু এতিয়া যাওঁ কিন্তু ল'ৰাৰ লগতহে যাব লাগিব দেউতাকটো এতিয়া নাই বাৰু অঁ মাখিলতি বিহু লগালানে হা বিহু লগাইছানে অঁ হেলমেট দিয়া হেলমেট দিয়া হেলমেট নহ'লে আকৌ 1000 টকা ফাইন পুলিচে ধৰিব লাগিলে 1000 টকা ফাইন ভৰাবই আৰু সেইটোতো বাদেই দিয়াচোন নিজৰ চেফটিৰ কাৰণেও হেলমেট পিন্ধিব লাগে বহুতে আকৌ হেলমেট নিপিন্ধে নহয় হয়নে নহয় বাৰু হেলমেট ভালকৈ পিন্ধা কি হেলমেট পিন্ধিছা বোলাজনীয়ে কিবা এটা পাইছে
বন্ধু অকল পালোহি এতিয়া টাউন তথাপিতো মানুহৰ বহুতে ভিৰ লাগিছে সেই কাৰণে অকণমান দোকানখনৰ ভিতৰত অকণমান ঠাণ্ডা হৈছো বহুতে বেছি গৰম আজি ও ভাইটি ও ভাইটি আৰু বগা এটা দিয়া আৰু এটা অ অ তিনি পিছ হলে হৈ যাব অ অ তিনটাই বগা অ বগা বগা নহয় বগা এটা হ'ব বন্ধু অকল আহি পালোহি কিন্তু বহুতখিনি মানুহৰ ভিৰ লগা কাৰণে অকণমান দেৰিও হ'ল বাৰু দেখি নহওক ঘর পালোহি বহুতখিনি বস্তু আনিলো আর তাতে আগতেও অনা আসিল মই কৈছিল নহয় আপোনালোক মই কেবাটাও বস্তু কিনি থৈছিলো বুলি এতিয়া বাৰু তাকে অকণমান আপোনালোক দেখাম আর ইয়াত বাৰু কি আছে জানো চাওঁচোন এইটো মোৰ ডাঙৰ ভতিজাজনীৰ ভাগৰ এটা টপ আনিছো কেনেকুৱা লাগিছে বাৰু বন্ধুসকল জনাবচোন ধুনীয়া লাগিছে নে নালগা বগা টপ এটা আনিছো তাৰ কাৰণে আর এজনী মোৰ সৰুজনী ভতিজা এই টপটো কেনেকুৱা লাগিছে তাই হ'ব ফ্ৰক হাতখোৱা আনিছোঁ হাতখোৱা হ'লে এতিয়া গৰমত পিন্ধিবলৈ ভাল হ'ব আৰু সেইকাৰণে কটন ফ্ৰক এটা লৈ আহিছোঁ কাইলৈ তাৰপিছত আমাৰ ধুনু হাফ পেণ্ট এইবিলাক এইবিলাক কিন্তু মই বহুত বেছি দাম দি অনা নাই বহুত কম দামতে পালোঁ পেণ্টকেইটা সেইকাৰণেহে লৈ আহিলোঁ তাৰপিছত এইযোৰ হৈছে মোৰ নৱভাগৰ কাপোৰ নৱক দিম বুলি ভাবিছোঁ এইযোৰ কেনেকুৱা লাগিছে বাৰু জনাবচোন কালাৰটো ভাল লাগিছে নে বেয়া লাগিছে কেমেৰাটো ষ্টেণ্ডত থলোঁ কাৰণে ভালকৈ দেখাই নাই নেকি অকণমান উচলাই নিলে হ'ব নৱক কাপোৰযোৰ দেখিলে নহয় কালাৰটো কেনেকুৱা লাগিছে বাৰু এনেই চিম্পুলকৈ আনিছোঁ ভাল লাগিলে কালাৰটো সেইকাৰণে লৈ আহিছোঁ গৰমত পিন্ধিবৰ কাৰণে এইটো গেঞ্জি লৈ আহিছোঁ দেউতাৰ কাৰণে দেউতাক বাৰু ভাল প্ৰেজেণ্ট দিয়া হ'ল সেইকাৰণে মানে দেউতাই ক'লে বোলে মোলৈ একো নানিবা আৰু মোক নালাগেও দিব বহুত ডাঙৰ এটা দিলা তুমি সেনেকৈ ক'লে সেইকাৰণে অনা নাই আৰু তাতে আমাৰ দেউতা বহুতখিনি অসুস্থ অসুস্থ কাৰণে বহুত বেছি কাপোৰ কানি পিন্ধিব নোৱাৰে বাৰু এদিন আপোনালোকক ক'ম আৰু দেখুৱাম মোৰ দেউতা কেনেকুৱা আৰু তাতে এইটো স্পৰ্টিং আনিছোঁ মোৰ দাদাৰ কাৰণে তাৰপিছত এইযোৰ কাপোৰ আনিছোঁ মাৰ কাৰণে মা অকণমান বয়স হৈছে যে সেইকাৰণে অকণমান বগা টাইপৰ লৈ আহিছোঁ তাৰপিছত এই দুটা স্পৰ্টিং এইটো মোৰ ভিনদেউৰ কাৰণে আনিছোঁ আৰু এইটো আমাৰ এওঁৰ কাৰণে লৈ আহিছোঁ কেতিয়াবা পিন্ধিব গৰমত তাৰপিছত এইখিনি কি আছিলে অঁ এইখিনি চাদৰ দুখন আনিছোঁ এই চাদৰ দুখন কেনেকুৱা লাগিছে ক'বচোন দেই এনেকুৱা আনিছোঁ চাদৰকেইখন চাওকচোন কেছ বচা আছে সেইকাৰণে লৈ আহিছোঁ ভাল লাগিল তাৰপৰা এইখন কিন্তু চাদৰ অকণমান দাম লৈছে আপোনালোকে এনেকুৱা চাদৰ কিনিছে চাগে কেনে কিমান দাম লয় জনাবচোন মই কিন্তু এই চাদৰখনত বহুতখিনি দাম ভৰিলোঁ বুলি ক'ব লাগিব বিহু বুলিয়ে ল'লে নে কিয়ে নে নাজানো কিন্তু চাদৰখন বহুতেই পাতলা ভাল লাগিল সেইকাৰণে লৈ আহিলোঁ দেৰি নহওক তাৰপিছত নাচনীয়ে পিন্ধা গামখাৰু লৈ আহিলোঁ তাৰপিছত আনিছোঁ এপাহ কপৌ ফুল ভতিজাজনীয়ে খুজি আছে বোলে মা টাউনলৈ যাব পৰা নাই তুমি আহিলে লৈ আহিবা বোলে এপাহ কপৌ ফুল লৈ আহিছোঁ এইটো কিবা ৪০ টকা ৪০ টকাকৈ কৈছে তাকে লৈ আহিছোঁ এইযোৰ হৈছে ফুলি মোৰ নামত মানে এযোৰে লৈ আহিছোঁ আৰু বিহু বুলি কেনেকুৱা লাগিছে জানো জনাবচোন তাতে এইখিনি অনা হ'ল আৰু এপদ এপদ সকলোলৈকে আনিছোঁ বুলি কৈছিলোঁ নহয় বিহুত নতুন কাপোৰ পিন্ধিব লাগে আপোনালোকেও জানে আপোনালোকেও চাগে লৈছে আজি কিন্তু ইমান মানুহ টাউনত মই কৈছোঁ নহয় সোমাবই নোৱাৰিম যাহা তাহা বস্তু কিনাৰতে হ'ল সেইকাৰণে সৰু সৰু কিবা এটি এটি লৈ আহিলোঁ আৰু তাতে আগতেও আনিছিলোঁ এতিয়া প্ৰায় দুদিন বজাৰ কৰা হ'ল দুদিনত ইমানকেইটা বস্তু আহিলে ঘৰলৈ আৰু যে কি নহওক আনিলোঁ বিহু সকলোৰ বাবে শুভেচ্ছা জ্ঞাপন কৰিলোঁ এটা কথা নকলোৱে নহয় এই চাদৰখন কিন্তু মোৰ বাইদেউলৈ আনিছোঁ তাই এনেকুৱা কালাৰ পিন্ধি খুব ভাল পায় সেইকাৰণে লৈ আহিছোঁ আৰু যে কি নহওক বাই ভনী বুলি ক'লে সঁচাকৈয়ে মনত পৰে বিহু হওক বা এনেকুৱা ধৰণকে সকাম নিকাম হওক বাই ভনীলৈ মনত পৰে আৰু বিপদে আপদেও বাই ভনীয়ে ক'বলৈ গ'লে এজনী বাইদেউ তাতে দিবতো লাগিবই আৰু যিটোৱে দিছোঁ বাৰু সৰু হওক ডাঙৰ হওক মৰমৰ উপহাৰ সেইকাৰণে বাইদেউলৈ এইটো লৈ আহিলোঁ বাইদেউ ছোৱালী এজনীও আছে তাইক বিয়া দিয়া হ'ল
হলদিও তাই বিহু রাখিব আহিলে মানে তেতিয়া তাই নিজৰ পছন্দ মতে কিবা এটা কিনি দিব লাগিব আৰু যে কি নহওক এজনী মোৰ ভাগিন আৰু তাইকো দিব লাগিব আহিলে মানে তথাপিতো যিমানখিনি পাৰো মানখিনি চেষ্টা কৰো আৰু বৰ বেছি কোনো কেনেকৈ দিম নহয় জানো এনেকৈতো আমাৰ বোলে ডাঙৰ জব নাই আমাৰ বিজনেস কৰে বিজনেসৰ কাৰণে যিখিনি টকা পইচা পাওঁ সেইখিনি টকা পইচাই তিনিখন ঘৰ চলিবলগীয়া হয় মা দেউতাকক দিব লগা হয় মা দেউতাকটো মোৰ লগত নাথাকে বাৰু তেখেতলোকৰ ঘৰ অকণমান দূৰত এদিন আপোনালোকক ভিডিঅ' কৰি মই দেখুৱাম আৰু হিষ্ট্ৰীটো কম বাৰু মোৰ কি হিষ্ট্ৰী বা মোৰ শাহুৰ ঘৰ ক'ত কি কথা আজি মই তেওঁলোকলৈ অনা নাই আৰু কেইদিনমান পিছতহে তেওঁলোকলৈ কিনিম আৰু দীঘলীয়াকৈ থাকিবলৈ যাম বুলি ভাবিছোঁ আৰু সেই থাকিবলৈ গ'লে মানেহে তেওঁলোকলৈ কিনি পিনে লৈ যাম আৰু তাতে যি কি নহওক এজনৰ ইনকম যেতিয়া নহয় সকলোকে পদে পদ দিবলগীয়া হয় আৰু বিহু হওক সংক্ৰান্তি হওক বা যিকোনো ক্ষেত্ৰতে আমাৰ অকণমান অকণমান হ'লেও সকলোকে সহায় কৰে তথাপিতো আমাৰ জব থকা হ'লে একো নাই সৰহ সৰহকৈ দিব পাৰিলোঁ হয় কিন্তু এতিয়া আমাৰ জব নাই নাই কাৰণে এতিয়া কমকৈ উপহাৰ হিচাপে এইকণকে তুলি আছোঁ মৰমত আৰু যি কি নহওক ভগৱানে আশীৰ্বাদ কৰক আৰু এনেকৈয়ে উপহাৰ বা কিবা এটি সকলোলৈকে মই দিব পাৰোঁ আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ আজিলৈ ইমানতে সামৰোঁ আৰু ভাত পানী বনাবলৈও হ'ল 9টা প্ৰায় বাজিয়ে গ'ল নিশা আৰু খাই বৈ জিৰণি ল'ব লাগিব আজিলৈ আহোঁ ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ।